একটু জানে আমাকে তো উচিত উচিত ন্যায় দিয়ক, উচিত তদন্ত করে আমাক সিদ্ধান্ত দিয়ক, সঠিক সিদ্ধান্ত দিয়ক, যাতে আমি ইয়ার পর সুরক্ষিত হব পারো। আজি আমার দেখন বেটি বাঁচাও বেটি পড়াও, দেখনত আমি কত সুরক্ষিত? ঘরত আহি মাটি মারি পেলাই থৈ যায়, আমি বাহিরত ওলাই যাব নোৱাৰো। মই এগৰাকী শিক্ষিত ছোৱালী, মই কলেজত যাব নোৱাৰো, ৰাস্তা মোৰ স্কুটি পিছফালে লৈ ঘূৰিয়ে মোক ক'ত যাওঁ ক'ত নাযাওঁ সেইটো ফোনো কৰে। মই ভয়তে স্কুলত যাব নোৱাৰো। এতিয়া হয় আমাক প্ৰাণৰ ভাবুকি দিয়ে, সদায় আহি পেলাই আমাক মাৰি পেলাব, দালৈ ঘূৰি থাকে, বাহিৰত ওলাই যাব নিদিয়ে। হয় শাৰীৰিকভাৱে, হয় শাৰীৰিকভাৱে মোক মাৰিছে চাৰি মাছজন, নাজমুল হুছেইন, শামীম হক, ৰাইহান আহমেদ, তাৰপিছত নাছিৰুদ্দিন আৰু তেখেতৰ বাপেক ফটোছিৰুদ্দিন, এইকেইজনে মিলি পেলাই আহিছে। হয় আজিয়ে থানাত এজাহাৰ দিছোঁ, কিন্তু এতিয়ালৈকে থানাৰ পৰা কোনো একশ্যন লোৱা নাই, অহা নাই এতিয়ালৈকে চাব কাৰণে।